শিক্ষার্থীসকলক পুনৰ কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ পাঠ্যক্ৰমিক আলোচনালৈ স্বাগতম জনাইছোঁ। আমি স্নাতকোত্তৰ অসমীয়া প্ৰথম ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয় অসমীয়া সাহিত্যৰ বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ এই পাঠ্য বিষয়খন আমি আলোচনা কৰি আছোঁ। আৰু এই পাঠ্য বিষয়খনৰ অন্তৰ্গত দ্বিতীয় পাঠ হৈছে উদ্ভৱ কালৰ অসমীয়া সাহিত্য। আৰু তাত আমি মন্ত্ৰ সাহিত্য আৰু ডাকৰ বচন আমি আলোচনা কৰিছোঁ। এই পাঠত আমি সামগ্ৰিকভাৱে ডাকৰ বচনৰ সকলো বিষয়ে সামৰি অধ্যায়টিৰ সামৰণি মাৰিম আজি। গতিকে আমি এতিয়া মূল পাঠলৈ আগবাঢ়োঁ। লোকসাহিত্য যুগ যুগ ধৰি জনজীৱনৰ ওপৰত গভীৰ প্ৰভাৱ বিস্তাৰ কৰি আহিছে। অসমীয়া নিৰক্ষৰ লোকসকলে ডাকৰ বচনবোৰ বেদৰ বাণীৰ দৰে বুলি গণ্য কৰে। ডাকৰ বচনবোৰ ব্যৱহাৰিক জ্ঞানৰ এখন বিশ্বকোষস্বৰূপ। শ শ বছৰ ধৰি লাভ কৰা ব্যৱহাৰিক অভিজ্ঞতা, ৰুচি অভিৰুচি, শুভ অশুভৰ ধাৰণা, বিশ্বাসেই হ'ল এই ডাকৰ বচনসমূহৰ আধাৰ। ডাকৰ বচনসমূহত সমাজ জীৱনৰ প্ৰায় সকলো দিশ সামৰি লোৱা হয়। ডাকৰ বচনসমূহে যুগ যুগ ধৰি লাভ কৰা অভিজ্ঞতাৰাজিৰ যোগেদি সমাজ জীৱনক বিভিন্ন সমস্যা সমাধান কৰাটো সম্ভৱ হৈছে। ইয়াৰ অনুৰূপ ভাৰতবৰ্ষত বিভিন্ন প্ৰদেশত খনাৰ বচন, দংক, ভদ্ৰ, ভদ্ৰী আদিৰ উল্লেখ পোৱা যায়। এই আটাইবোৰৰ স্ৰষ্টা হৈছে একো একোজন ব্যক্তি বুলি উল্লেখ কৰিলেও ডাক, খনা, দংক, ভদ্ৰ আদি যে ঐতিহাসিক ব্যক্তি নহয় সেই সম্পৰ্কে বিভিন্নজনে মত পোষণ কৰিছে। তাৰ বিপৰীতে এই প্ৰবচনসমূহ এটা জাতিৰ পুৰুষানুক্ৰমিক সংৰক্ষিত জ্ঞানৰ সামগ্ৰিক ৰূপ বুলিহে বিশ্বাস কৰা হয়। ডাকাৰ নৱ গ্ৰন্থত ডাকপদৰ একাধিকাৰ প্ৰয়োগ পোৱা যায়। অসমত প্ৰচলিত পৰম্পৰা অনুসৰি জন্ম হৈয়ে ডাক দিয়াৰ বাবে ডাক পুৰুষৰ নাম ডাক ৰখা হৈছে। যিজন সিদ্ধ পুৰুষে ভৱিষ্যতৰ কথা ক'ব পাৰে অৰ্থাৎ ভৱিষ্যতবাণী কৰিব পাৰে তেওঁই ডাক। গতিকে ডাক পুৰুষ এই সমাসবদ্ধ পদটোৰ প্ৰয়োগ বিশেষণৰূপেহে, বিশেষস্বৰূপত নহয়। বংগদেশত ডাক পুৰুষ ডাক জ্যোতিষী নামেৰে পৰিচিত। তিব্বতী ভাষাত ডাক শব্দৰ অৰ্থ হৈছে জ্ঞান। গতিকে ডাকৰ বচন মানে জ্ঞানীজনৰ বচন। কোনো কোনোৱে ডাকাৰ নৱ গ্ৰন্থৰ সৈতে ডাকৰ বচনবোৰ সম্পৰ্ক স্থাপন কৰিব বিচাৰে, কিন্তু ডাকাৰ নৱৰ প্ৰসংগ ডাক বিষয়বস্তুৰ লগত ডাকৰ বচনৰ মিল দেখা নাযায়। অসমৰ জনজাতীয় জীৱনৰ সৈতে ডাকৰ বচনৰ পৰম্পৰা সম্পৰ্ক অতি নিবিড়। উত্তৰ পূব ভাৰতৰ প্ৰায় সকলো ভাষাতেই ডাক পুৰুষৰ নামত প্ৰচলিত প্ৰবচনৰাজিৰ অনুৰূপ বচনৰ প্ৰচলন থকাৰ বাবে বচনসমূহৰ মাজত সাৰ্বজনীন ঐক্য আৰু অভিজ্ঞতা স্বাক্ষৰ বিৰাজমান। ডাক ইতিহাস প্ৰসিদ্ধ ব্যক্তি হয় নে নহয় তাক লৈ যথেষ্ট মতবাদ আছে। অধ্যাপক আশুতোষ ভট্টাচাৰ্যই বাংলাৰ লোকসাহিত্য এইদৰে উল্লেখ কৰিছে, ডাক কোনো ব্যক্তিৰ নাম নহয়, এক শ্ৰেণীৰ বৌদ্ধ তান্ত্ৰিক সাধকহে। বংগদেশ আৰু বাংলাদেশত খনা আৰু ডাক একাকাৰ হৈ পৰিছে। কোনো কোনো পণ্ডিতে অনুমান কৰে যে বংগদেশত প্ৰচলিত খনাৰ বচনবোৰেই অসম আৰু মিথিলাত ডাকৰ বচন আখ্যা দিয়া হয়। বাংলা, মিথিলা আৰু ভোজপুৰী পৰম্পৰাত ডাকৰ বচনৰ স্ৰষ্টা ডাকক গোৱালৰ সন্তান হিচাপে দেখুওৱা হৈছে। আনহাতে অসমীয়া পৰম্পৰা মতে ডাকৰ জন্ম কুমাৰণীৰ গৰ্ভত। বৰাহমিহিৰৰ আশীৰ্বাদত কুমাৰণীৰ গৰ্ভত ডাকৰ জন্ম হোৱা বুলি অসমত যেনেদৰে প্ৰবাদ আছে, তেনেদৰে আকৌ কোনো কোনো প্ৰবাদত তেওঁক উত্তম ব্ৰাহ্মণৰ ঘৰত জন্ম বুলিও উল্লেখ কৰা হৈছে। বিহাৰ, মধ্যপ্ৰদেশ
আৰু উত্তৰ প্ৰদেশত প্ৰচলিত প্ৰবচনসমূহত ভদ্ৰৰ আৰু ভদ্ৰৰীৰ নামো জড়িত হৈ আছে। মন কৰিবলগীয়া, ভদ্ৰৰৰ এগৰাকী জ্যোতিষী আৰু তেওঁৰ মাক এগৰাকী গোৱালিনী। ডাকৰ বচনৰ অন্তৰ্নিহিত বিষয় আৰু উদাহৰণ। অসমীয়া ডাকৰ বচনসমূহত জন্ম প্ৰকৰণ, ধৰ্ম প্ৰকৰণ, ন্যায় প্ৰকৰণ, নীতি প্ৰকৰণ, ৰন্ধন প্ৰকৰণ, গৃহিণী লক্ষণ, পৰিত্যাগ কথন, বৰ্ষাদি বৰ্ণন, কৃষি লক্ষণ, নাৰী লক্ষণ আদি প্ৰায় সকলো দিশ সামৰি লোৱা হৈছে। উদাহৰণস্বৰূপে কলীয়া তুলসী বেলৰ পাত মুঠাই সহিতে বাতি পতাত তপত কৰিয়া জননী খাইব, তেখেনে নাৰী দৃঢ়ক পাইব, জেৱে শতিকাৰ ৰাখিব জীৱ, যতন কৰিয়া ঔষধ দিব। এয়া জন্ম প্ৰকৰণৰ লগত জড়িত। গতিকে ইয়াত গৰ্ভৱতী নাৰীৰ কেনে যত্ন ল'ব লাগে আৰু সেই যত্নৰ ফলত নাৰী আৰু উভয়তৰ হ'বলগীয়া সন্তানৰ স্বাস্থ্য কেনে অটুট থাকে, কেনে ভাল হৈ থাকে সেই কথা আমি পাব পাৰোঁ। গতিকে ইয়াত গভীৰভাৱে চালে ইয়াত যিটো চিকিৎসা বিজ্ঞানৰ লগত কিছু জড়িত কৰিবলগীয়া আৰু কৰিব নলগীয়া এনেকুৱা ধৰণৰ কিছুমান কথাৰ বিষয়ে আমি ইয়াত ধাৰণা কৰিব পাৰোঁ। তাৰপিছত আমি আহোঁ ধৰ্ম প্ৰকৰণৰ কথালৈ। ধৰ্ম প্ৰকৰণৰ এটা উদাহৰণ হৈছে তেবেহে ধৰ্মকো ধৰিবা জানি পুখুৰী খান্দিয়া ৰাখিব পানী, বৃক্ষ ৰোপণত অধিক কৰ্ম, মঠ মণ্ডপ গুৰুতৰ কৰ্ম। গতিকে মানুহে ধৰ্ম আচৰণ কেনেকৈ কৰিব লাগে আৰু এই যিটো আধ্যাত্মিকতা, আধ্যাত্মিকতাৰ লগত মানুহে নিজকে কেনেভাৱে জড়িত কৰিব লাগে, কি পদ্ধতি আৰু কেনেদৰে আগবাঢ়িব লাগে সেই বিষয়ে আমি ইয়াত এই সাধাৰণ উদাহৰণটোৰ মাজতে আমি পাওঁ। দেখাত সাধাৰণ, তিনি সহজে বুজি পোৱা শব্দ কিছুমান, কিন্তু তাৰ গূঢ়াৰ্থ বৰ গভীৰ। আকৌ আমি ৰাজনীতি প্ৰকৰণলৈ আহোঁ। ৰজাক চিনিবা দানত, ঘোঁৰাক চিনিবা কাণত, খুৰক চিনিবা সানত, তিৰিক চিনিবা স্নানত। এইটো ৰাজনীতি প্ৰকৰণ, ইয়াত বিভিন্ন উদাহৰণৰ মাজেদি ইয়াত প্ৰকাশ কৰা হৈছে। আৰু ইয়াত যি উদাহৰণ সেইটো ব্যৱহাৰিক জীৱনৰ লগতো কিছু কথা জড়িত কৰা হৈছে আৰু মানুহক আচৰণ চাই তেওঁ যি ব্যৱহাৰ আচৰণ পাতি আৰু সচৰাচৰ তেওঁ যেনে তেওঁ সমাজত চলে তাৰ মাজেদি তেওঁ আচলতেতো সেই বিশেষ পদবীত তেওঁ থকাটো উচিত হৈছেনে বা তেওঁ তাৰ বাবে যোগ্য হয়নে নহয় সেইটো আমি ধাৰণা কৰিব পাৰোঁ। গতিকে ইয়াৰ পৰা আৰু এটা কথা আমি অলপ পৰোক্ষভাৱে ক'ব পাওঁ যে আমি যি পদতে নাথাকোঁ কিয় আমি সেই অনুৰূপে আমি আমাৰ আচৰণ আমি প্ৰদৰ্শন কৰিব লাগে। গতিকে ডাকৰ বচনসমূহত আমি জীৱনৰ বহুত কথাই আমি পাব পাৰোঁ আৰু ডাক লৈ অসম, বংগ, বিহাৰ, উৰিষ্যা আনকি দাঁতিকাষৰীয়া বাংলাদেশতো ডাক বচনৰ নিচিনা কিছু জনকথা আছে আৰু হয়তো তেওঁলোকৰ লিখে কথিত পৰম্পৰাটো হয়তো তেওঁলোকৰ এই বিষয়লৈ বিভিন্ন আপুৰুগীয়া সম্পদ আছে, সেয়া গৱেষণাৰ বিষয় আৰু ইচ্ছুক শিক্ষাৰ্থীসকলে যদি গভীৰভাৱে অধ্যয়ন কৰিব বিচাৰে ভৱিষ্যতে তেওঁলোকে নিজৰ সেই প্ৰয়াস জাৰি ৰাখিব পাৰে। আজি পাঠ আমি ইয়াতে সামৰিছোঁ। আমি পুনৰ অন্য এটা পাঠত আকৌ লগ পাম।